নলবাৰী সমষ্টিত অসম গণ পৰিষদৰ যি স্থিতি আছিল আজিৰ দিনটো তাৰ ওলটাটো হৈছে। এতিয়া অসম গণ পৰিষদ দল ইয়াত শক্তিশালী ৰূপত ইয়াতে অৱতীৰ্ণ হৈছে আৰু আমি পঞ্চায়ত নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি এতিয়া এই আঞ্চলিক সমিতিসমূহত আমি পঞ্চায়ত সমিতিসমূহত আমি দলীয় কৰ্মকৰ্তাৰ লগত আমি একগত হৈছোঁ, কথা পাতিছোঁ তেওঁলোকৰ লগত আৰু পঞ্চায়ত নিৰ্বাচনৰ যাতে আমি ভাল ফলাফল দেখুৱাব পাৰোঁ তাৰ কাৰণে দলীয় কৰ্মীসকলক আমি সেই কথাটো এতিয়াও নকওঁ আমি বস্তুটো, কাৰণ ছাব্বিছত যেতিয়া নিৰ্বাচন হ'ব নিৰ্বাচনৰ আগমুহূৰ্তত আসনৰ ভাগ বতৰা হ'ব, গতিকে তেতিয়াহে কথাটো পাতি এতিয়াতো ক'ব পৰা নাযাব নহয়। নেতৃত্ব বিচাৰে কিবা অগপৰ তৃণমূল কৰ্মীক বিচাৰে কিবা নেকি আছে? নাই নাই, সেইটো কথা নহয়, সেইটো কথা নহয়। অগপৰ তৃণমূল কৰ্মীয়ে যি বিচাৰে সেইটো অগপৰ নেতৃত্বই বিচাৰে। বঙাইগাঁও উপ নিৰ্বাচনৰ ক্ষেত্ৰত নাই, বঙাইগাঁও উপ নিৰ্বাচন হ'ব। কিন্তু বঙাইগাঁৱৰ উপ নিৰ্বাচনৰ প্ৰাক্ষণত দেখিবলৈ পোৱা গৈছে আপোনাৰ দলীয় কৰ্মীয়ে কৈছে তেওঁলোকে পৰিয়াল কেন্দ্ৰিক যিধৰণৰ ৰাজনীতি নাই, সেইটো কৈছে এতিয়া পৰিয়াল কেন্দ্ৰিক হয় নেকি এতিয়াতো ক'ব পৰা নাযায়। এতিয়া কৈছে এটা তাতে এখন কমিটি গঠন কৰি দিয়া হৈছে, কমিটিখনে চাই চিতি আছে, কমিটিখনে যাকেই প্ৰাৰ্থী দিব তেওঁ এইটোৱেই পাব, এইটো তেওঁলোকে ইয়াত তাৰমানে কনফিউজন চৌধুৰীৰ কথা নাই। আপোনাৰ সংসদৰ কথাটো সুধিব বিচাৰিম, বানপানীক লৈ আপুনি যথেষ্ট সৰহ হৈছিল, আপোনাৰ সেই সংসদত ৰখা ভাষণ যথেষ্ট ভাইৰেল হৈছিল, গতিকে এই বানপানীৰ সমস্যাটো সংসদৰ মজিয়াত পৰৱৰ্তী সময়ছোৱাত কিধৰণে আপুনি চাওক? মই কথাটো কৈছোঁ যে আমাৰ বৰপেটা লোকসভা সমষ্টি নে আমাৰ ৰাজ্যখনৰ বানপানী সমস্যা গৰখনীয় সমস্যাটো প্ৰধান সমস্যা, প্ৰাণ প্ৰব্লেম, গতিকে এই কথাটো তাৰমানে মই সংসদৰ মই প্ৰথম বক্তব্যত মই এই কথাটো উঠাইছোঁ আৰু মই পাঁচটা বছৰ সংসদত থাকিম যেতিয়ালৈকে এই সমস্যা সমাধান হয় তেতিয়ালৈকে মই উঠাই থাকিম। আপুনি নিৰ্বাচনী ভাষণত আপুনি এটা প্ৰতিশ্ৰুতি দিছিল সংসদৰ মজিয়াত যিটো ৰেল লাইনৰ যিটো আচলতে ৰেল লাইনৰ বিষয়টো মই উত্থাপন কৰিছোঁ, আপুনি বোলে শুনা নাই নেকি ৰেললাইনৰ বিষয়টো উত্থাপন কৰিছিলোঁ, ৰেললাইনৰ বিষয়টো যিটো বিকল্প ৰেললাইন তাৰমানে জগীয়পাৰ পৰা আমিনগাঁওলৈকে আজ্য বৰপেটা দৌলাহাল শলগুচি হৈ যিটো আছে সেইটো মই উত্থাপন কৰিছোঁ।